Hello, good morning friends. Welcome to my channel Lalok Blogger. আজি মই আপোনালোকৰ ওচৰলৈ এটা ৰেচিপি আনিছো। ৰেচিপিটো হৈছে সৰিয়হৰ সৈতে কোমোৰাৰ ভাজি। আৰু এই সৰিয়হৰ সৈতে কোমোৰাৰ ভাজি মইনো কেনেকৈ বনাইছো তাকে দেখুৱাব বিচাৰিছো। আহকচোন আমি ভিডিওটো আৰম্ভ কৰো। এয়া মই কোমোৰা লৈছো। কোমোৰা মই কুমলীয়া সাইজৰ লৈছিলো আৰু কোমোৰাখিনি মই কাটি বাকলি গুচাই আৰু এনেকৈ মানে দুফাল কৰি লৈছো এয়া সব। আৰু এইখিনি মই এটা বইল কৰি লৈছো অলপ নিমখ পানী দি এইখিনি মই বইল কৰি লৈছো। ইয়াৰ পিছত ইয়াত লৈছো মই সৰিয়হ, কেঁচা জলকীয়া আৰু নিমখ। এইখিনি মই পিচি লৈছো আৰু ইয়াৰ যেটো বেটাৰ আছে এই বেটাৰখিনি এই কোমোৰাটোৰ ভিতৰত আপোনালোকক মই দেখুৱাইছো কেনেকৈ ভৰাই দিম মই। এনেকৈ মিলি লৈছো প্ৰথমতে আৰু এয়া চামুচৰ সহায়েৰে এই বেটাৰখিনি ইয়াত ভৰাই দিছো। এয়া আৰু এইটো লাহেকৈ এনেকৈ অকণমান হেঁচি দিব আৰু বাহিৰ ফালে যদি ওলাই গৈছে বাহিৰ ফালৰখিনি এনেকৈ চামুচেৰে আপোনালোকে ভালকৈ মিলাই দিব। মই এনেকৈ গোটেই কোমোৰাখিনিৰ ভিতৰত বেটাৰখিনি এড কৰি দিম। এতিয়া মোৰ কোমোৰাখিনিৰ ভিতৰত এয়া বেটাৰখিনি মোৰ ভৰাই হৈ গ'ল আৰু এতিয়া মই গেছত তাৱা বহাই দিছো আৰু তাৱাখন গৰম হ'বলৈ দিছো। তাৱাখন প্ৰায় গৰম হৈছেই আৰু তাৱাত মই এতিয়া মিঠাতেল দি ল'ম। মিঠাতেল প্ৰায় মই 1.5 চামুচ মান দিছো আৰু তেলখিনি গৰম হ'বলৈ দিছো। এতিয়া তেল গৰম হৈ গৈছে আৰু এতিয়া এয়া যিখিনি কোমোৰা মই সৰিয়হৰ বেটাৰটো ভৰাই লৈছিলো সেইখিনিটা মই ফ্ৰাই কৰি ল'ম। মই গেছৰ ফ্লেমটো লো কৰি দিছো, আপোনালোকৰ গেছৰ ফ্লেমটো লো কৰি দিব। মোৰ এতিয়া কোমোৰাখিনি এবাৰ লুটিয়াই দিম। মোৰ তল সাইডটো হৈ গৈছে আৰু এই সাইডটো এয়া মই লুটিয়াই দিছো। সাৱধানে লুটিয়াব যাতে আপোনাৰ এই সৰিয়হৰ বেটাৰখিনি ওলাই নাযায়। কোমোৰাখিনি ভাজি হৈ গ'ল আৰু এতিয়া মই প্লেট এখনত এতিয়া উলিয়াই ল'ম। সৰিয়হ আৰু কোমোৰা ভাজি ৰেডি হৈ গ'ল আৰু আপোনালোকৰ যদি এই ভিডিওটো ভাল লাগিছে তেনেহ'লে লাইক, কমেন্ট প্লাস সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।